বিৰতিৰ পাছত স্বাগতম। মিয়াম মিউজিয়ামৰ প্ৰসংগই এতিয়া ৰাজ্যৰ ৰাজনীতিত তুমুল বিতৰ্কৰ সূচনা কৰিছে। আচলতে অসম বিধানসভাৰ শিক্ষা বিভাগৰ স্থায়ী কমিটীয়ে যুগুত কৰা পৰামৰ্শৱলীৰ এক প্ৰতিবেদন দাখিল কৰা হৈছিল অসম বিধানসভাৰ মজিয়াত। ইয়াৰ পিছত এতিয়া সূচনা হৈছে বিতৰ্কৰ। পিছে চৰকাৰে গ্ৰহণ কৰিবনে স্থায়ী কমিটীৰ প্ৰতিবেদনক, চাওঁ আহক এই ৰিপৰ্ট। বিধানসভাত চৰচাপৰিৰ যাদুঘৰ নিৰ্মাণৰ প্ৰস্তাৱ গৃহীত হোৱাৰ পিছতো যোৱা 7 মাহে কোনেও আপত্তি নদৰ্শালে কিয়? মিয়া মিউজিয়ামৰ প্ৰস্তাৱ দিয়া বিধায়ক শ্বেৰমান আলীয়ে তুলিছে প্ৰশ্ন। প্ৰস্তাৱ দিছিলোঁ 16 মাৰ্চৰ এই সমিতিত, আৰু সেই সমিতিত পাছ কৰিছে বিজেপি চৰকাৰে। বিজেপি দলৰ আৰু তেওঁলোকৰ মিত্ৰজোঁটৰ চৰকাৰৰ 10 জন সদস্য আছিলে, কংগ্ৰেছৰ 3 জন আছিলে, UDFৰ মাত্ৰ 2 জন আছিলে। যদি তেওঁলোকে এইটো বিৰোধ কৰিব লগা আছিলে, সেই সময়তে বিৰোধ কৰিব লাগিছিলে। তেওঁলোকে বিৰোধ কৰিলে এই প্ৰস্তাৱ কেতিয়াও পাছ নহয়, প্ৰথম কথা। এছেম্বলিত এইটো উত্থাপন কৰা হ'ল 24 মাৰ্চত। সেইদিনাখন আপোনালোকে জানে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ে কোভিড সম্পৰ্কীয় দীঘল লেকচাৰ দিছিলে। সেইদিনাখন এই প্ৰতিবেদন যেতিয়া বিধানসভাত উত্থাপন কৰা হ'ল, কোনো এজন সদস্যই বিৰোধ নকৰিলে। ছ'চিয়েল মিডিয়াকে ধৰি বিভিন্ন মহলতো আন বহু লোকৰ প্ৰশ্ন। ষ্টেণ্ডিং কমিটিৰ সদস্য হৈ এতিয়া অজ্ঞতা প্ৰকাশ কৰা বিধায়কসকলে বিধানসভাত কি চলে তাৰ কোনো খবৰ নাৰাখে নেকি? বিধানসভাত সৰকি অহাৰ পিছতো এতিয়া মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মিয়া মিউজিয়াম স্থাপন নকৰোঁ বুলি কৈ পাভলতি মাৰিছে নেকি? বিধানসভাৰ গৃহীত প্ৰস্তাৱ মুখৰ কথাৰে খণ্ডন কৰিলে নহ'ব বুলি বিধায়ক শ্বেৰমানে যি চেলেঞ্জ আনিছে তাৰ পৰিণতি কি হ'ব? পিছে বিতৰ্কৰ অৱসান ঘটাই বিধানসভাৰ প্ৰধান সচিব মৃগেন্দ্ৰ কুমাৰ ডেকাই স্পষ্ট কৰি দিলে, স্থায়ী কমিটিসমূহ কেৱল পৰামৰ্শ দিবৰ বাবে গঠন কৰা হয়। এই পৰামৰ্শ চৰকাৰে গ্ৰহণ কৰিবও পাৰে, নকৰিবও পাৰে, সেই সিদ্ধান্ত লোৱাৰ অধিকাৰ সম্পূৰ্ণ ৰাজ্য চৰকাৰৰ। কমিটিয়ে মানে ডিচিশ্যন লোৱাৰ পিছত আমি গভৰ্ণমেণ্টলৈকে এটা ৰিকমেণ্ডেশ্যন হিচাপে, চাজেশ্যন মানে ৰিকমেণ্ডেশ্যন হিচাপত যায়, সেইটো ৰিপৰ্টটোত এটা ৰিকমেণ্ডেশ্যন হিচাপত যোৱা হিচাপত সেনেকৈ থাকে ৰেকৰ্ডটো। সেই হিচাপত বস্তুটো হাউচত প্লেচ হয়, হাউচত প্লেচ হোৱাৰ পিছত গভৰ্ণমেণ্টলৈকে ইমপ্লিমেণ্ট কৰিবৰ কাৰণে দি পঠোৱা হয়। মিয়া মিউজিয়াম নিৰ্মাণৰ প্ৰস্তাৱৰ ক্ষেত্ৰতো একেই নীতি প্ৰযোজ্য হ'ব বুলি স্পষ্ট কৰি দিলে মৃগেন্দ্ৰ কুমাৰ ডেকাই। মন্ত্ৰীৰ মুখৰ কথাত বাতিল নহয় বিধানসভাত গৃহীত।